কলিয়াবৰত আৰম্ভ হৈছে ৰংকেৰ উৎসৱ। পৰিৱেশ সংৰক্ষণ আৰু গ্ৰাম্য ঐক্যতাৰ ধ্বনিৰে কাৰ্বি জনগোষ্ঠীসকলে পালন কৰিছে শীতকালীন উৎসৱ ৰংকেৰ। চিকাৰীগাঁৱত এতিয়া উদুলি মুদুলি পৰিৱেশ। বাঁহৰ চুঙা, কলপাত, কৌপাত, তৰাপাত ব্যৱহাৰেৰে উদযাপন কৰে ৰংকেৰ উৎসৱ। কাৰ্বি মহিলাসকলে উৰলত খুন্দিলে তিল, হালধি, আদা ইত্যাদি। যুৱক যুৱতীসকলেও পৰম্পৰাগতভাৱে সাজ পোছাক পৰিধান কৰি উদযাপন কৰে ৰংকেৰ উৎসৱ। জনবিশ্বাস মতে বিভিন্ন ৰোগ, ব্যাধি, অপায় অমংগল দূৰ কৰা, শস্যৰ উৎপাদন বৃদ্ধিৰ কামনাৰে কাৰ্বি জনবিশ্বাস অনুসৰি দেৱ দেৱীক পূজা অৰ্চনা কৰে ৰংকেৰ উৎসৱত। চিকাৰীগাঁৱৰ লগতে নতুন ডাঙ্গা গাঁৱতো কুকুৰা, ছাগলী, গাহৰি বলি দি পৰম্পৰাগতভাৱে কাৰ্বিসকলে এই ৰংকেৰ উৎসৱ পালন কৰে। আমাৰ ৰংকেৰ উৎসৱটি আমি নেদেখা, আমি জন হৈ নোপোৱা আগৰ পৰা চলি আহিছে আৰু এতিয়াও পৰম্পৰাগতভাৱে চলি আহিছে। আমাৰ জনসাধাৰণৰ অপায় অমংগলৰ পৰা যাতে ৰক্ষা পৰে, তাতে ঢুকি নাপায়, তাৰ কাৰণে আমি এই উদযাপন কৰোঁ এইটো পূজা। যেতিয়া মানে মই সৰুৰ পৰা দেখিছোঁ, যেতিয়া মাহঁতে আৰু আইতাহঁতে সৰুৰ পৰা এইটো পূজা চলি আছে, গাঁৱৰ কাৰণে এইটো মংগল হ'বৰ কাৰণে পূজা কৰিছে। খুমটাইত দেখিবলৈ পোৱা গ'ল ৰাইজৰ উৎসৱ। বিদ্যালয়সমূহৰ সৈতে অভিভাৱক আৰু ৰাইজৰ সম্পৰ্ক সুদৃঢ় কৰাৰ উদ্দেশ্যেৰে ৰাজ্যৰ বিদ্যালয়সমূহত অনুষ্ঠিত হৈছে ৰাইজৰ উৎসৱ। খুমটাইৰ ৰঙাকৰা বাগিচা প্ৰাথমিক বিদ্যালয়তো বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে উৎসৱ। উলিওৱা হ'ল বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা। শোভাযাত্ৰাত অংশগ্ৰহণ ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱক আৰু অঞ্চলবাসীৰ। বৰ্তমান সমাজৰ পৰা হেৰাই যাব ধৰা বহু আপুৰুগীয়া সম্পদ ছাত্ৰ ছাত্ৰীক চিনাকি কৰোৱাৰ বাবে সংৰক্ষণৰ ব্যৱস্থা কৰিছে ৰঙাগোৰা বাগিচা প্ৰাথমিক বিদ্যালয়ত। প্ৰস্তুতি, এই প্ৰস্তুতি ৰাইজৰ যথেষ্ট এটা উৎসৱমুখী পৰিৱেশ আজি বিৰাজ কৰিছে আৰু ৰাইজৰ যথেষ্ট সঁহাৰিপূৰ্ণ এটা সহযোগিতা আমি পাইছোঁ। এখন বিদ্যালয়ৰ ওচৰ চুবুৰীয়া যিসকল ৰাইজ আছে, ৰাইজসকলৰ লগত বিদ্যালয়ৰ যিটো আন্তৰিক সম্বন্ধ, সেই সম্বন্ধটো অধিক দৃঢ় কৰিবলৈ ৰাইজৰ উৎসৱ উদযাপন কৰিছে। এটা বা দুটা দিন ৰাইজৰ নামত উদযাপন, ৰাইজৰ দিৱসৰ নামত উদযাপন কৰা হৈছে। ৰাইজৰ সহায় সহযোগ ৰঙাগড় বাগিচা প্ৰাথমিক বিদ্যালয়ত খুবেই দেখা গৈছে। ঢেকীয়াজুলিৰ পৰিৱেশ এয়া। ঢেকীয়াজুলিৰ গড়মূৰাত লিম্বু মহাসভাৰ ষষ্ঠতম ত্ৰিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশনৰ লাইখুটা স্থাপন কৰে। ৰাজ্যত বসবাস কৰা এক বৃহৎ জনগোষ্ঠী হৈছে এই লিম্বু জাতিসকল। নিজস্ব ভাষা, সাহিত্য আৰু কলা সংস্কৃতিৰে সুকীয়া পৰিচয় বহন কৰি আহিছে লিম্বু জাতিয়ে। অহা 27 আৰু 28 জানুৱাৰীত লিম্বু মহাসভা অসমৰ ষষ্ঠতম ত্ৰিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশন ঢেকীয়াজুলিৰ গড়মূৰাত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হ'ব। লিম্বু জনগোষ্ঠীৰ নৃত্য, গীত আদি প্ৰদৰ্শন কৰা হ'ব এই মহাসভাত। অহা 28 আৰু 29 জানুৱাৰী দুদিনীয়া কাৰ্যসূচী, বৰ্ণাঢ্য কাৰ্যসূচীৰে লিম্বু মহাসভা অসমৰ ষষ্ঠতম ত্ৰিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশন অনুষ্ঠিত হ'বলগীয়া। আজি প্ৰথম কাৰ্যসূচী, সমগ্ৰ অসমৰ চদিয়াৰ পৰা ধুবুৰী লিম্বু ৰাইজ, লগতে লিম্বু অসমৰ 20 জিলাৰ প্ৰতিনিধি ইয়াত অংশগ্ৰহণ কৰিব। Bureau Report, DY 365.